সত্য যুগে নারায়ণ ত্ৰেতা যুগে ৰাম দ্বাপৰত শ্ৰী কৃষ্ণ ৰূপে অৱতাৰ কলি যুগে নাৰায়ণে নিজ অংশে আহি শংকৰ ৰূপে ভৈলা ৰূপে ভৈলা প্ৰভু নাৰায়ণে সত্য সন্ধ্যাৰ গৰ্ভে আহি জনম লভিলে শ্ৰীমন্ত শংকৰ গুৰু ৰূপে আমাৰ পৰম গুৰু ৰূপে মাতৃ কহে ৰুৱাইলা জন্ম হৈ গুৰু তুমি মাতৃ কহে ৰুৱাইলা পিতৃ কুসুম্বৰৰ খং অল্প দিন হে পাইলা বুঢ়ী আইখেৰ সুঁতি আচলতে ধৰি ধৰি
বুঢ়িয়াই খেৰ খুটি আচলতে ধৰি ধৰি তুমি গুৰু ডাঙৰ দীঘল হৈলা শিশু সংগে কেলি কৰি দেখাইলা লীলা বছৰ বয়সলৈ নপঢ়িনো শুনি লগৰীয়াৰ সংগে মাথো কৰা ঘূৰা ঘূৰি ভালামৰ পুলি হৈ বকৰাণীত গজিলে ভালামৰ পুলি হৈ বকৰাণীত গজিলে ক'লে তোমাক আইতা খেৰ খুটি কুলকৰ্ম নাচৰিলি পিতৃধৰ্ম নধৰিলি শংকৰ তই হলি মোৰ সমতি খেৰ খুটি বোলে তই গলি অধোগতি বাক্য খেৰ খুটি শংকৰে বোলে শুন আই নিয়ামুক তোলক মন কৰি লৈব শিক্ষা দৃঢ় কৰি তলো মই কুলক
শিক্ষা লভিবলে যায় গুরু শিক্ষা লভিবলে যায় গুরু খেৰভূতি সংগে মহেন্দ্ৰ কন্দলি তুলত শিক্ষা লভিবলে যায় গুৰু শিক্ষা লভিবলে আকারিকার নোহোৱাকৈ কবিতা লিখিলা দেখি গুৰু কন্দলিয়ে মনে ৰং পাইলা ছাত্ৰ সমাজত তোমাৰ পূজা পাতিলে নিজ গুণে গুৰু তুমি হৈলা প্ৰকাশ গুৰু চাপিলা শ্ৰীজক চাৰি বেদ 14 শাস্ত্ৰ 18 পুৰাণ হৈলন্ত পণ্ডিত গুৰু সৱলয়া জ্ঞান গীত পদ নৃত্য নাট্য ৰচনা কৰিলা হৰি নাম শুদ্ধ ধৰ্ম কলিত প্ৰচাৰিলা লোক বিচাৰিলা যায় গুৰু খেৰভূতি সংগে মহেন্দ্ৰ কন্দলি তুলত শিক্ষা লভিবলে যায় গুৰু